ঘৰতে থাকি প্ৰতিমাহে উপার্জন কৰক 15,000 টকালৈ। বনবান্ধীসকল, এই ভিডিঅ'টো সেইসকলৰ বাবে যিসকলৰ বাঁহৰ কামৰ প্ৰতি ৰুচি আছে। গতিকে যিসকলে বাঁহৰ কাম কৰি উপার্জন কৰিব খোজে তেওঁলোকে আমাৰ এই ভিডিঅ'টো চাব পাৰে আৰু ভিডিঅ'টো ভাল পালে লাইক কৰিব, বন্ধুবৰ্গসকলৰ লগতো শ্বেয়াৰ কৰিব। তে আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ নতুন ভিডিঅ'ৰ নটিফিকেশ্যন সময়মতে পাবৰ বাবে চেনেলটো অতি শীঘ্ৰেই ছাবস্ক্ৰাইব কৰি কাষৰ নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি ৰাখিবৰ বাবে সকলোকে অনুৰোধ জনাইছোঁ। করোনা ভাইরাসর পরা সাবধান ভাই, করোনা ভাইরাসর পরা সাবধান ভাই, বিশ্বজুড়ি মহামারিয়ে কলি যাক পাই, করোনা
ভাইরাসৰ পৰা সাৱধান ভাই, কৰোনা ভাইরাসৰ পৰা সাৱধান ভাই। সময়ৰ মূৰে মূৰে হে মহামাৰী হৈ আছে, যুগে যুগে মানুহৰ প্ৰাণ কাঢ়ি নিছে। হে কৰোনা ভাইৰাছৰ পৰা সাৱধান ভাই, কৰোনা ভাইৰাছৰ পৰা সাৱধান ভাই। কৰোনা ভাইৰাছৰ বাবে কাহ জ্বৰ হয়, উশাহ লোৱাত কষ্ট আৰু নিউমনিয়া হয়। হে কৰোনা ভাইৰাছৰ পৰা সাৱধান ভাই, কৰোনা ভাইৰাছৰ পৰা সাৱধান ভাই। বমি আৰু ডায়েৰিয়া আন দুটি লক্ষণ, এনে হলে হাত সাৱতি নকৰিবা পলম। হে কৰোনা ভাইৰাছৰ পৰা সাৱধান ভাই, কৰোনা ভাইৰাছৰ পৰা সাৱধান ভাই। দুই হাত চাবোনেৰে হে বাৰে বাৰে ধোৱা, অসুস্থ ব্যক্তিৰ পৰা নিলগতে ৰোৱা। হে কৰোনা ভাইৰাছৰ পৰা সাৱধান ভাই, কৰোনা ভাইৰাছৰ পৰা সাৱধান ভাই। অপৰিষ্কাৰ হাতেৰে চকু মুখ নুচুবা, লক্ষণবোৰ দেখা দিলেই ডাক্তৰক জনাবা। হে কৰোনা ভাইৰাছৰ পৰা সাৱধান ভাই, কৰোনা ভাইৰাছৰ পৰা সাৱধান ভাই। পৰিষ্কাৰ হৈ থাকিলেই হে কোনো ভয় নাই, সচেতন হলে দেখিবা কৰোনা পলাই। হে কৰোনা ভাইৰাছৰ পৰা সাৱধান ভাই, কৰোনা ভাইৰাছৰ পৰা সাৱধান ভাই। বিশ্বজুৰি মহামাৰীয়ে কলিজা কঁপাই। হে কৰোনা ভাইৰাছৰ পৰা সাৱধান ভাই, কৰোনা ভাইৰাছৰ পৰা সাৱধান ভাই, কৰোনা ভাইৰাছৰ পৰা সাৱধান ভাই, কৰোনা ভাইৰাছৰ পৰা সাৱধান ভাই। Corona, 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 Cor
বিহুতি এইবেলী বিহুতি পাম হে এইবেলী বিহুতি নমক নমক কৰি মানৱত জয় গান মানৱত জয় গান গাম মানৱত জয় গান মানৱত জয় গান